পৰ্যায়ক্ৰমে মাননীয় অধ্যক্ষ মহোদয়ৰ অনুৰোধে আমি দুটা তেওঁলোকৰ অনলাইন প্ৰগ্ৰেম মই আৰু আমাৰ এম এল টি বিভাগৰ মনোৰঞ্জন বৰ্মনে আমি দুটা তেওঁলোকৰ প্ৰগ্ৰেম অনলাইন প্ৰগ্ৰেম এটেণ্ড কৰিলোঁ আৰু সেই এটেণ্ড কৰাৰ পিছত গোটেই প্ৰচিডিঅ'ৰখিনি আমি গম পালোঁ আৰু আমাক দুটা জবো তেওঁলোকে গ্ৰাণ্ট কৰিছে সদ্যহতে এই দুটা ছফ্টৱেৰ ডেভেলপাৰ আৰু সৰুজা চাৰ্জ টেকনিচিয়ান এইকেইটা যিটো কোৱালিফিকেশ্যন টেক সেই কোৱালিফিকেশ্যন টেক বা যিটো লেভেল সেই লেভেল ফ'ৰ লেভেলত তেওঁলোকে আমাক গ্ৰাণ্ট কৰিছে গতিকে সেই কোৰ্চখিনি যিমান পৰা যায় সোনকালে শেষ কৰিবৰ কাৰণে তেওঁলোকে আমাক আমি সৌভাগ্য পাইছোঁ যে ভাৰতবৰ্ষৰ 110খন কলেজ নিৰ্বাচিত হৈছে এই স্কিল হাব ইনষ্টিটিউট খুলিবৰ বাবে আৰু এই 110খন কলেজৰ ভিতৰত এই মহাবিদ্যালয়খন যদিও গাঁও অঞ্চলত তথাপি এই মহাবিদ্যালয়খনৰ এটা সুনাম আছে এটা সুনাম এইকাৰণেই আছে দাবী তোমালোকে যিবিলাক নতুন নতুন ছাত্ৰ ছাত্ৰীয়ালৈ আহিছে তেওঁলোকে দেখিবলৈ পাৰিছা নতুন নতুন শিক্ষানীতি নতুন নতুন শিক্ষা ব্যৱস্থা ইয়াত ইণ্ট্ৰডিউচ হৈছে ইয়াৰ কাৰণে মই জয়জয়তে মই আমাৰ এই মহাবিদ্যালয়ৰ অধ্যক্ষ ডাঙৰীয়াক মই ধন্যবাদ জনাইছোঁ বিনোদ পাটিৰ আমাৰ দুজন মহাবিদ্যালয় মটৰ্ছ আছে সেই মটৰ্ছৰ